নমস্কার, যে কাল সেস্টে ফলোটি নি ফার্স্ট রাউন্ড সেকেন্ড রাউন্ড থার্ড রাউন্ড নাইবা ফোর্থ রাউন্ড তেওঁলোকে সেট এলটমেন্ট ওয়ান হায়ার স্পট কাউন্সিলিং বাবে অপেক্ষা করি আছে। তো তেওঁলোকৰ বাবে এই ভিডিওটো খুব এটা ইম্পৰ্টেণ্ট ভিডিও হ'ব, কাৰণ বহুতে স্পটৰ কোৱেশ্যনৰ ওপৰত মানে কোৱেশ্যন সুধি আছে যে স্পট কাউন্সিলিং কেতিয়া হ'ব, ইয়াৰ এলিজিবিলিটি কি, কোন দিনাম কলেজত যাব লাগিব, কি কি লৈ যাব লাগিব, কি ধৰণে স্পট কাউন্সিলিং এডমিশ্যনটো হয়, কিমান পাৰ্চেণ্টেজ লাগে, কিমান কাট অফ যাব, এনেকুৱা কিন্তু বহুতে ধৰণে বহুত ধৰণৰ কোৱেশ্যন সুধি আছে। তো এইটো ভিতৰত আজি আপোনাৰ লগত আলোচনা কৰোঁ যে স্পট কাউন্সিলিংটো কোনদিনা হ'ব, অৰ্থাৎ স্পট কাউন্সিলিংটো কোনদিনা হ'ব, লগতে জানিম স্পট কাউন্সিলিং এলিজিবিলিটি যিটো ক্ৰাইটেৰিয়া আছে সেইটো কেনেকুৱা হ'ব, লগতে আছে ছিট পোৱা সকলে স্পট কাউন্সিলিঙত যাব পাৰিব নে যাব না যাব নোৱাৰিব, যাব পাৰিলে কি কি কণ্ডিশ্যনত তেওঁলোকে যাব পাৰিব, স্পট কাউন্সিলিং কেইটা কলেজত আমি যাব পাৰিব, অৰ্থাৎ স্পট কাউন্সিলিং কেইটা কলেজত যাব পাৰিব সেইটোও জনাম, লগতে জানিম স্পট কাউন্সিলিং কিমান টকা ছিট খালী থাকিব সেইটো আপোনালোকে জানিব পাৰিব, আভাস এটা পাব, আৰু স্পট কাউন্সিলিং কাট অফ মাৰ্কটো কিমান যাব পাৰে সেইটো এটা আপোনালোকে আভাস পাই যাব। তো গোটেইখিনি আপোনালোকে জানিবৰ বাবে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব, নিশ্চয় সকলোখিনি জানিব পাৰিব। আৰু ভিডিঅ' ডিছক্ৰিপশ্যনত হোৰাটো কৈছোঁ যে যেনেদৰে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তো প্ৰথমতে মই আপোনালোকে ক'ব বিচাৰিছোঁ যিটো স্পট কাউন্সিলিং কেতিয়া হ'ব, ইয়াতে ডেটত যিটো উল্লেখ কৰিছে, তালিকাত যিটো উল্লেখ কৰিছে এইটো মতে ইয়াতে স্পট কাউন্সিলিং হ'ব 11, 12, আৰু 13 ছেপ্টেম্বৰ। কিন্তু এই ডেটটো সম্ভৱ এইটো চেঞ্জ হ'ব পাৰে, এইটো চেঞ্জৰ সম্ভাৱনাটো বহুত বেছি, এইটো আপোনালোকে চেঞ্জ হ'ব পাৰে। আৰু যেতিয়া চেঞ্জ হ'ব তেতিয়া মই আপোনালোকক নিশ্চয় ভিডিঅ' আকাৰে আপোনালোকক জনাম যে ডেটটো চেঞ্জ হৈ গৈছে, আপোনালোকে ভেকেঞ্চি লিষ্ট কেতিয়া পাব সেইটো আপোনালোকে জনাম। লগতে আপোনালোকে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো কি হ'ব পাৰে, অৰ্থাৎ স্পট কাউন্সিলিং এডমিশ্যন লোৱাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি হ'ব পাৰিব। তো এলিজিবিলিটি ক্ৰাইটেৰিয়া আপোনালোকে অনলাইন আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰা হ'ব লাগিব, ফাৰ্ষ্ট যিটো আমি অনলাইন কৰিছিলোঁ সেইটো কৰা থাকিব লাগিব। লগতে আপোনালোকে এইটোও থাকিব লাগিব যে আপোনালোকে কোনো এটা ৰাউণ্ডত ছিট পাব নালাগিব, অৰ্থাৎ আপোনালোকে যে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড নাই ফৰ্থ ৰাউণ্ড আপোনালোকে এলটমেণ্ট পাইছে তেনেহ'লে আপোনালোকে নোৱাৰিব। যদি আপোনাৰ ৰিজেক্ট হৈছে বা আপোনালোকে ছিট কেঞ্চেল কৰিছে তেতিয়াহ'লে আপোনাৰ পাৰিব। তো দুই নম্বৰটোত কোৱা হৈছে যে ছিট পোৱা সকলে স্পটত যাব পাৰিবনে, তো স্পটত যাব নোৱাৰে, যিসকলে ছিট পাইছে তেওঁলোকে যাব নোৱাৰে, যদি যাব লগা হয় তেনেহ'লে যিটো কাৰেণ্ট অৰ্থাৎ বৰ্তমান যদি তেওঁলোকে ছিট এলটমেণ্ট পাইছে সেইটো আগতে ৰিজেক্ট কৰিব লাগিব। কি কাৰণত ৰিজেক্ট কৰিব লাগিব, কাৰণ যিহেতু তেওঁলোকে এটা এপ্লিকেশ্যন নাইবা এটা ৰেজিষ্ট্ৰেশ্যনত তেওঁলোকে কি এটা ছিটত পাই গৈছে এটা কলেজত পাইছে, তো একেটা এপ্লিকেশ্যনতে তেওঁলোকে আৰু এটা কলেজত বেলেগ এটা কলেজত বেলেগ এটা ব্ৰাঞ্চত পাব নোৱাৰে। সেইকাৰণে আপোনালোকে কি কৰিব লাগিব, আগতে ছিটটো কেঞ্চেল কৰিব লাগিব, তাৰপিছত আপোনালোকে এইটো স্পটত যাব পাৰিব। কিন্তু এইটো আপোনালোকৰ বাবে নিজৰ এটা আপোনালোকৰ এইটো হেৰি থাকিব যে আপোনালোকে যদি স্পটত নাপায় তেনেহ'লে কিন্তু আপোনালোকে আকৌ আপোনালোকে আগৰ যিটো ছিট পাইছিলে সেইটো কিন্তু আপোনালোকে ঘূৰাই নাপাব। তো ইয়াৰ পিছতে জনাইছে যে স্পট কাউন্সিলিং কেইটা কলেজত আমি যাব পাৰিম। চাওক স্পট কাউন্সিলিং আপুনি এইটো কেইটা কলেজ যাব এইটো আপোনাৰ ইচ্ছা, আপোনালোকে যিকেইটা কলেজত পাৰে আপুনি সেইকেইটা যাব পাৰিব। কিন্তু বেছিকেলি ইয়াতে যিহেতু তিনিদিন পাতে নাইবা দুইদিন পাতে, তো আপোনালোকে দুইদিন পাতিলে আপোনাৰ দুটা কলেজত হয়তো যাব পাৰিব, তিনিদিন পাতিলে তিনিটা কলেজত যাব পাৰিব। কিন্তু যদি আপোনাৰ দুটা কলেজ ওচৰ চুবুৰীয়া হয় তেনেহ'লে আপোনালোকে যদি ইচ্ছা কৰে মই দুটা কলেজত এটেণ্ড থাকিম, তো আপোনালোকে দুটা কলেজত এটেণ্ড থাকিব পাৰিব। কিন্তু এইটো পৰাপক্ষত এইটো সম্ভৱ নহ'ব, কাৰণ তাতে গ'লে তাতে এটেণ্ড থাকিব লাগিব, যিমানখিনি সময় থাকিব তাত আপোনালোকে উপস্থিত থাকিব লাগিব। ইয়াৰ পিছতে গৈছে স্পটৰ বাবে কিমান টকা ছিট খালী থাকিব, ইয়াতে চাওক স্পটৰ বাবে কিমান টকা ছিট খালী থাকিব, এইটো এটা ভেকেঞ্চি আহি যাব আৰু কেনেকৈ আহিব এইটো তেওঁলোকে জনাইছে, যে তেওঁলোকে আফটাৰ যিটো ডেট ভেকেঞ্চি এইবিলাক তেওঁলোকে কি নটিফাইড কৰিব, তেতিয়া মই আপোনালোকক নিশ্চয় জনাম যে কিমান টকা ছিট খালী আছে, কোনটো কলেজত কোনটো ব্ৰাঞ্চত কোনটো কাষ্টত কিমান টকা ছিট খালী আছে এইটো আপোনালোকে জানিব পাৰিব। লগতে এইটো বহুতে সুধি আছে কাট অফ মাৰ্কটো কিমান যাব পাৰে স্পটৰ বাবে, তো এইটো কাট অফটো কিমান যাব পাৰে এইটো নিৰ্ভৰ কৰিব ছিট ভেকেঞ্চিৰ ওপৰত। যদি ছিট ভেকেঞ্চি দুটা থাকে তেনেহ'লে কাট অফ মাৰ্কটো বেছি যাব, কিন্তু যদি ছিট ভেকেঞ্চিটো 10টা 15টা থাকে তেনেহ'লে কিন্তু আপোনালোকে কাট অফটো ইয়াতে কম যাব।